ya cokot kamu urusin sama jenis belok kamu aja kalau mau kapan ini matur pura amar gawat pak-pak ini kayak kalah itu dikasih আমার তারে ফাকুয়া নাই তার বোকা ডিম কেনেকে বোকা ডিম দিগাছ ওই বেলে গাওত স্পেশালি ফাকুয়া এনেকে খেলা হয় মানে বোকা পানিরে সব এনেকে খেলা হয় ওদিকে আপনারা চাই থাকো শহরৰ নিছিনা না পাবো ইয়াত গাওৰ আমেজটো অলপমান বেলেগ ওদিকে বেলেগত কই বেলেগ আমাৰ আমাৰ ফাকুয়া ওদিকে আপনারা দেখা হৈছে দে এই বিলা আমাৰ ফাকুয়া এনেকে দিয়া হয় এনেকে ধুনিয়াকে বনোৱা হয় ওদিকে অলপ দেখা হৈছে দে কেনেকুৱা ইয়াত ফাকুয়া খেলাৰ মজাই বেলেগ ইয়াতে আমাৰ গাওৰি হৈ গৈছে পুৰা এনেকুৱা বঢ়িয়া মজা মজা ইয়াতে ধুনীয়া মজা হৈছে গতিকে আমাৰ গাঁৱত এনেকে ফাকুৱা খেলা হয় আৰু বহুত কিবা কিবি কৰা হয় গতিকে দেখা পাইছে আপোনালোকে ইয়াত মজা মজা মানে এনেকে ফাকুৱা খেলা হয় আৰু এতিয়া আমাৰ সঞ্জয় সঞ্জয় বোলে এটা উদযাপন দিব সঞ্জয় উদযাপন দিব নোৱাৰে বোলে আমাৰ এনেকে তাৰমানে বোকা খেলা হয় আরে গীতা আমার বাকি গীতা আছে বাকি গীতা কো আনবু এই তাক টাঙি লয়া ইন্দ্রক টাঙি লয়া ইন্দ্রক লয়া মোবাইল তো সাইড কর দে ইন্দ্রক টাঙি লয়া আছে রে গীতা আর বহি আছে গীতা তে মানে আরে গীতা এনে কে পুরো একদম দাবাই দে দুনিয়া এ মজা আরে এনে কে খেলা হয় আমার গাঁও ফাকুয়া বিগা শহরত কই অলমান বেলেগ এটা আমার স্পেশাল হয় স্পেশাল তা মানে কিনি আনা ফাকুয়া নহয় এইটো বনাওয়া হয় আকর পা এ মজা মজা এ মজা ধুনিয়া গতিকে এনেকে খেলা হয় আৰু আপোনালোকক দেখাই আছো গাঁৱত কেনেকে ফাকুৱা দিবা যায় গতিকে চাই থাকক আপোনালোকে আৰু ইমান ইয়াত মানে সৰু চলিকৈ হেৰা নহয় আপোনাৰ কেনেকুৱা অৱস্থা কৰে চাওক আপোনালোকে এইটো আমাৰ চানি মানে সৰু আমাৰ তাৰমানে খেলা ইয়াত খেলি ভালেই লাগে তাৰমানে মজাই বেলেগ তাৰমানে মজা হৈছে এতিয়া এতিয়া হৈ গ'ল এতিয়া ধুনীয়া লগা হৈছে কেনে তোমাৰ ফিলিংছটো কেনেকুৱা আছে হে ফিলিংছটো বেলেগ বঢ়িয়া আছে আৰু এটা সৰু চলি আছে ইয়াক কেনেকে দিয়া হয় হে কেনেকুৱা মজা নে এই এনেকে ফাকুৱা খেলা হয় গাঁৱত আমাৰ গতিকে চহৰতকৈ অলপমান বেলেগ ইয়াতে তাৰমানে ফাকুৱাৰ কাৰণে দিয়া বেলেগক দিয়াৰ কাৰণে প্ৰস্তুতি চলাই থকা হৈছে মিল ফাকুৱা উজলা আৰু এইপিনে আমাৰ তিনিটা তাৰমানে সৰু ল'ৰা ছোৱালী আছে ইহঁতকো তাৰমানে আমি জুবৰাম গতিকে চাই থাকোঁ আপোনালোকে আমাৰ গাঁৱত তাৰমানে এনেকৈয়ে খেলা হয় ফাকুৱা গতিকে গাঁৱৰ ফাকুৱাটোৰ মজাই বেলেগ চহৰতকৈ অলপমান বেলেগ এনেকৈ লোৱা হয় এনেকৈ পূৰা পিটাই দিয়া হয় মানে পূৰা বোকা দিয়া হয় গতিকে আপোনালোকে দেখা পাইছে কেনেকুৱা পৰিস্থিতি হয় খেলিয়ে মজা লাগে গতিকে আপোনালোকে যদি গাঁৱত কেতিয়াবা আহিব বিচাৰে আহিব পাৰে ফাকুৱা খেলিবলৈ আৰু এতিয়া আৰু এটা আনিছি এইটো আৰু ডাবল হিট এই ট্ৰিপল হিট কৰি দিছি আৰু এতিয়া আমি গাঁৱৰ পিনে যাই আছো গতিকে গাঁৱত দুটামান ল'ৰা আছে সিহঁতক ঘৰৰ পৰা ঘূৰি হ'লে আমি আনি কিনে ফাকুৱা দিম ধৰিছে বোলে গতিকে ময়ো সিহঁতৰ পিছে পিছে যাইছো গতিকে আপোনালোকে চাই থাকক কেনেকুৱা দৃশ্য হ'ব আমি বাহত তলত খেদি খেদি হ'লেও আমি ধৰাৰ কাৰণে প্ৰচেষ্টা কৰি আছিলোঁ গতিকে বাবুক আহি আহি আমি ফাইনেলি ধৰিলোঁ গতিকে কেনে ধৰা এইটো দৃশ্য আপোনালোকক দেখাব নোৱাৰোঁ এইটো বহুত খাতাৰনাক হৈছে আৰু এনেকৈ দি আছে আমাৰ এইবাৰ খালত লৈ যাম আপোনালোকে দেখা পাইছে এনেকুৱাকৈ দিয়া হয় গতিকে বহুত বেয়া মানে ভয়ানক হয় আমাৰ ইয়াত নদীৰ ঘাটত বিচিৰি বিচিৰি মানে আমাৰ ইফালে নদী এটা আছে নদীৰ ঘাটত বিচিৰি বিচিৰি হ'লেও আমি ইয়াক ধৰিলোঁ গতিকে ইয়াক আমি এইবাৰ
পুকুরিত লৈ যাম গতিকে পুকুরিত লৈ কানে আৰু আমাৰ ইয়াতে তাৰমানে ট্ৰেক্টৰ দি মাটি কাটি আছে ট্ৰেক্টৰ দি মাটি কাটা দাইভৰক আমি এৰা নাই গতিকে পানী ঢালি হ'ল ইয়াতক দিছো তাৰমানে গতিকে ফাকুৱা দিয়া নাই বৰ্তমান কালি আমি দিব লাগিব মেট্ৰিক কেণ্ডিডেট তথাপিও তাৰমানে আমি আজি এৰা নাই ইয়াৰ লগতে আৰু এটা আছে তীৰ্থ গতিকে তাৰ পূৰা একদম ডেঞ্জাৰ পাৰ্টনাৰ এইটো দিছ একালৈ যাওঁ হ'ব তাৰ লুকাই আছে বোকা কিয় দিব লাগে আজি কি দিব নালাগে কি দিব নালাগে বোকা দিব নালাগে নহয় কি দিব লাগে তোমাক ফাউকাহে গতিকে আমাৰ আজি আজিয়ে বোকা খেলা হ'ব গতিকে এই তীৰ্থক আমি ধৰি ধৰি লৈ গৈ আছো ইয়াক ইয়াতে ডেঞ্জাৰ কৰি দিয়া হয় তাতে বহুত বেয়াকৈ মানে বহুত বেয়াকৈ মানে ফাকুৱা খেলা হয় গতিকে মজাই বেলেগ এইবাৰ আমাৰ তীৰ্থ আছে গোবৰ গোবৰ ইয়াকো বহুত বেয়াকৈ দিয়া হৈছে গতিকে আপোনালোকক যিটো দৃশ্য আমি দেখাব নোৱাৰো তীৰ্থক আলিনি কৰা আছে ইয়াৰ পানীত দিলে দি ধোৱাৰ পিছতো তাৰমানে এৰা নহয় গতিকে ইয়াৰ গা ধোৱা হৈছে তথাপি আমি নেৰোৱে বঢ়িয়া খান্দি দি গতিকে গা ধোৱাৰ পিছতো আমাৰ এৰা নহয় পূৰা একদম ধামাকা কৰি দিয়া হয় বোকা পানী বঢ়িয়াকৈ মিলাই দি মাথাত দি বেছিকে ইয়াত গোবৰ পানী দিয়া হৈছে একদম ডেঞ্জাৰ কি একেবাৰে গোন্ধ ধুনীয়া মজা গোন্ধ গতিকে এনেকে খেলা হয় আমাৰ আমাৰ ইয়াত ভাত খাই থাকিলেও এৰা নহয় গতিকে ভাত ইয়াতে ভাত খাই আছে তথাপি সিহঁতক এৰা নহয় গতিকে ভাত খা হেৰি কেণ্ডিডেটক মানে কেণ্ডিডেট নহয় হলি খেলা মানুহকো আমি দিয়া হয় ভাত খাই থাকিলেও কোনো হেৰি কথা নাই গতিকে ধুনীয়াকে দিয়া হয় এনেকে খেলা হয় আমাৰ ইয়াতে গতিকে প্ৰত্যেক ঘৰে ঘৰে যাওয়া হয় গতিকে হেপি হলে আৰে এইবাৰ আমাৰ তাৰমানে কুলুক বিচাৰি বিচাৰি অনা হৈছে ইয়াক একদম পুৰা ধামাকাকে দিয়া হ'ব ইয়াক বোকাত লৈ ইয়াক বোকাত লৈ আগতে আগতে তাৰমানে ফাৰ্ষ্ট ইণ্ট্ৰোটো দিয়া হ'ব কেনেকে দিয়া হয় ফাৰ্ষ্ট ইণ্ট্ৰো গতিকে আপোনালোকে চাই থাকক এৰিবলৈ দিব লাগে এৰি দিয়া নহয় গতিকে এনেকে দিয়া হয় গাঁৱত আমাৰ বেলেগত ডেঞ্জাৰ পাকৰ হয় আমাৰ বেজ্জতি হ'ব আৰে এই এনেকে খেলা হয় আমি এতিয়া দাউৰি দাউৰি আহি পালো ইয়াৰ আমাৰ লোকেশ্যনত মানে ইয়াত পানী চানী খাই তথাপি ইয়াত এনেকে দিয়া হৈছে কেনেকে দিয়া হৈছে আপোনাক দেখা পাইছে পুৰা বেজ্জতি হৈ গিয়া হে ইয়াৰ কিহা ক'লো আপোনালোকে দেখা পাইছে দেখা পাইছে নে এনেকুৱা ধৰণৰ পৰিস্থিতি হয় গতিকে আপোনালোকে দেখা পাইছে কেনেকুৱা মজা এতিয়া আমি খালত লৈ যাম ইয়াতে পানী নাই বোকা নাই গতিকে আমি দাঙি দিলো এনেকুৱা পৰিস্থিতি আমাৰ তাৰমানে খালত লৈ যাম আমি